যদি আপুনিও দুরুন হাক খাই বহুত ভাল পায় তেতিয়া হলে দুরুন হাক আর মাছৰ এক হাড়ৰ ব্যঞ্জনখন খাইতো নিশ্চয় ভাল পাব আর এই ব্যঞ্জনখন নতুন ব্যঞ্জন নহয় দিয়ক এখন একদম তাহানিৰ পৰা চলি অহা ব্যঞ্জন মই মাত্র মোৰ এই ভিডিওটোৰ যোগেৰে আমার থলুৱা অসমীয়া পৰম্পৰাগত এই খাদ্যবিধ সকলোকে আৰু এবাৰ মনত পেলাই দিবহে বিচাৰিছো আৰু লগতে জানিবও বিচাৰিছো এনেকুৱা ধৰণৰ ব্যঞ্জন কোনে কোনে খাই ভাল পায় আৰু এই লুপুথুপু ভাজিখন ৰান্ধিবৰ কাৰণে দুৰুণ শাকখিনি যদি সতেজ হয় মানে ধৰক এই যে মই গছৰ পৰা ছিঙি আছো দুৰুণ শাকখিনি এনেকুৱা ধৰণৰ হয় তেতিয়াহ'লে কিন্তু ব্যঞ্জনখনৰ সোৱাদটো আৰু বাঢ়ে আৰু দুৰুণ শাকৰ এই ফুলবিলাক চাইনাছৰ বনৌষধ হিচাপেও ব্যৱহাৰ কৰা হয় কেনেকৈ কি কৰে মই ইমান নাজানো কিন্তু ব্যৱহাৰ কৰে যে সেইটো কথা জানো বাৰু আৰু একদম সতেজ দুৰুণ শাকখিনিৰ পৰা মই কি কৰিছোঁ কোমলীয়া পাতবিলাক পৃথককৈ এইধৰণে উলিয়াই লৈছোঁ ইয়াতে মই ঠাৰি দিয়া নাই আৰু আৰু অলপ অলপ ফুলো আছে কোনো সমস্যা নাই আৰু এইখিনি ধুনীয়াকৈ মই পানীত অলপ সময় তিয়াই থৈ ধুই লৈছোঁ আৰু ধুই লওঁতে কিন্তু একদম মোহাৰি দিয়া নাই নহ'লে ইয়াৰে যিখিনি ভিটামিন বা ধৰক দুৰুণ শাকৰ ৰস সেইখিনি পানীৰ লগত মিহলি নষ্ট হৈ যাব গতিকে এইখিনি ধুনীয়াকৈ এইধৰণে লৈ ল'লোঁ এতিয়া পটাপট ৰেচিপিটো ৰান্ধাহে কথা আৰু আপোনালোকৰ কাৰোবাৰ মনত যদি এইটো কথা আহিছে যে তিতা আৰু খাৰ একেলগে খাইনে হয় তিতা আৰু খাৰ একেলগে খাব পাৰি কিন্তু তিতা আৰু টেঙাহে বিৰুদ্ধ ভোজন মানে তিতা আৰু টেঙা একেলগে খাব নালাগে আৰু খাৰ আৰু টেঙা একেলগে খাব নালাগে এইটো হৈছে কি তিতাত খাৰ দিব পাৰি আমাৰ অসমীয়া থলুৱা ব্যঞ্জনো আছে এনেকুৱা ধৰণৰ বহুত তিতাত খাৰ দি খোৱা কিন্তু টেঙাত খাৰ দি খাব নোৱাৰি আৰু তিতাই টেঙাই একেলগে একেসাজতে খোৱাটো উচিত নহয় বুলি কয় সেয়া হৈছে বিৰুদ্ধ ভোজন সেইধৰণে খালে খাদ্যবস্তুৰ গুণাগুণখিনিও নষ্ট হয় আৰু খাওঁতাজনৰো শৰীৰত বিভিন্ন ধৰণৰ বেমাৰ আজাৰ হ'ব পাৰে বা অসুবিধা পাব পাৰে তেওঁ এই ব্যঞ্জনখন ৰান্ধিবৰ কাৰণে সৰিয়হ তেলত মাছ এটুকুৰ সামান্য পৰিমাণে ভাজি লৈছোঁ আৰু এই ব্যঞ্জনখনত মাছৰ টুকুৰা নিদি মাছৰ ফিচা বা মাছৰ মূৰো দিব পাৰে যাৰ যেনেকৈ ইচ্ছা মাছ টুকুৰ অকণমান ভাজি উঠাই থৈ দিছোঁ তাৰপিছত সেইখিনি তেলতে দি দিছোঁ এইখিনি পাঁচফোৰণ এইখিনি তেলতে দি দিলোঁ কেইকোৰমান গোটা নহৰুখিনি অকণমান কাঢ়া ভাজি হ'ব দিম কাঢ়া ভাজি হ'লে মানে ব্যঞ্জনখনৰ সোৱাদটো বহুত বেছি ভাল হ'ব গতিকে নহৰুখিনি থেতেলাই দিয়াতকৈ এনেকৈ দিলে ভাল মধ্যমীয়া আকৃতিৰ পিঁয়াজ এটাও দি দিছোঁ অলপমান নিমখো দিছোঁ খাৰৰ এটা নিমখীয়া সোৱাদ থাকে গতিকে মই পিঁয়াজৰ লগত নিমখ কম পৰিমাণে দিছোঁ বাচ এইখিনি নহৰু আৰু পিঁয়াজখিনি অকণমান ভাজি হোৱালৈ অপেক্ষা কৰিছোঁ আৰু এইখিনি অকণমান ভাজি যেন হওঁতে ইয়াতে মই দুৰণ শাকখিনি দি দিছোঁ আৰু দুৰণ শাকখিনি নাকাটিলেও হয় কাৰণ কিয় ইয়াতে যিহেতু কলাখাৰ দিমেই দুৰণ শাকখিনি সুন্দৰকৈ গলি যাব আৰু বেছিকৈ কাটি দিলে অভাৰ কুকো হ'ব পাৰে এতিয়া কোনোবাই কাটি দিয়ে নিদিয়ে এইটো তেওঁৰ নিজৰ কথা মই কিন্তু এইধৰণে ৰান্ধোঁ তাৰমানে অলপ সময় এইখিনি লৰাই থাকিম আৰু এই ব্যঞ্জনখনত মই হালধি নিদিওঁ যি ব্যঞ্জনত খাৰ দিয়া হয় সেই ব্যঞ্জনত হালধি দিব নালাগে কাৰণ কিয় খাৰৰ ধৰ্মটো হৈছে ক্ষাৰকীয় হালধিৰ ধৰ্মটো হৈছে এচিডিক মানে দুইটা লগ লাগিলে বিৰুদ্ধ ভোজন হয় মানে দুইটাৰে ধৰ্মটো বেলেগ বেলেগ সেইকাৰণে খাৰৰ ব্যঞ্জনত হালধি দিয়াটো উচিত নহয় সেইটো স্বাস্থ্যৰ পক্ষেও ক্ষতিকাৰক শাকখিনি অকণমান মজি যোৱাত ইয়াতে আধা কাপ পানী দি দিছোঁ আৰু সোৱাদ অনুযায়ী কেইটামান কেঁচা জলকীয়া দি দিছোঁ কেঁচা জলকীয়া এই সময়ত দিলে যে এই ব্যঞ্জনখনৰ সোৱাদটো যথেষ্ট ভাল হয় আৰু লগতে দি দিছোঁ কলখাৰ ডাঙৰ চামুচেৰে এচামুচ এই খাৰ ভীমকলৰ বাকলিৰ পৰা প্ৰস্তুত কৰা খাৰ বহুতে কলখাৰৰ ঠাইত আকৌ খোৱা চৌদাবিলাক দিয়ে মানে সেই কাপোৰ ধোৱা চৌদাবিলাকে বহুতে খোৱা চৌদা বুলি ভাবে কিন্তু সেই চৌদা শৰীৰৰ কাৰণে বহুত ক্ষতিকাৰক সেয়া খাবই নালাগে তাৰ পৰিৱৰ্তে আমাৰ অসমীয়া থলুৱা পৰম্পৰাগত যি কলখাৰ আছে সেয়া খোৱাহে আমাৰ স্বাস্থ্যৰ পক্ষে বেছি ভাল এতিয়া গোটেইখিনি সুন্দৰকৈ লৰাই দি কম জুইত ভাপতে অলপ সময় ঢাকি থৈ দিম লগতে মাছ টুকুৰো দি দিছোঁ দিয়ক আৰু কমেও 6-7 মিনিটমান পাছত চাওক আমাৰ ব্যঞ্জন ৰেডি এনেকুৱা থুপথুপীয়া কৰিছোঁ আচলতে তিতাৰ ব্যঞ্জনবোৰ বেছি পনীয়া কৰিলে খাই ইমান ভাল নালাগে অলপ থুপথুপীয়া হ'লে সেনেকৈ ভাত সানি খাই ভাল লাগে আৰু ইয়াতে এতিয়া শেষ পৰ্যায়ত ঘৰৰে মানধনীয়া অকণমান কাটি দিম আৰু এটা কথা আমাৰ অসমীয়া থলুৱা ব্যঞ্জনসমূহ কম সময়তে একদম সহজতে সোৱাদ লগাকৈ ৰান্ধিব পাৰি এইটো যে মানে কেনেকুৱা আচৰিত কিটিপ হয়নে কাৰণ কিয় আমাৰ আগৰ দিনৰ গৃহিণীসকল বহুত বেছি ব্যস্ত আছিল শালৰ কাম খেতিৰ কাম কিমান কাম থাকে হয়নে গতিকে চাগে সেইকাৰণে এনেকুৱা ধৰণৰ খাদ্য বা ৰন্ধন প্ৰণালীবোৰে ওলাইছিলে যিবোৰ ৰান্ধিবলৈ বেছি সময় নালাগে আপোনালোকেও ভাবেনে এইটো কথা মই কিন্তু বহুতকৈ ভাবোঁ দিয়ক আৰু যিকোনো খাৰৰ ব্যঞ্জন হৈ উঠাৰ পিছত তাতে যদি ধৰক 2-3 টোপালমান কেঁচা সৰিয়হৰ তেল দিয়া যায় ব্যঞ্জনখন আৰু সোৱাদ লগা হয় গতিকে ইয়াতে দি দিছোঁ 2-3 টোপালমান কেঁচা সৰিয়হৰ তেল আৰু তাৰপিছত আমাৰ এইখিনি ৰেডি একদম খোৱাহে কথা আৰু আমাৰ নামনি অসমৰ ফালে দুৰণ শাকেৰে মাছৰ ব্যঞ্জন এনেদৰে ৰন্ধা হয়তো কোনোবাই মাছৰ মূৰ দিয়ে দিয়কচোন কিন্তু বেলেগ আৰু উপাদান দিয়া নহয় জিৰা ধনিয়াটো একেবাৰে নাখাতে এনেকৈয়ে ৰন্ধা হয় মানে
উজনির লোক সকলেও দুরুন হাক এই ধরনের খায় নে কবসুন বারো কমেন্ট করে আর দুরুন হাক মাছর লগত এই ধরনের কার কার প্রিয় হয়তো কথাও কমেন্ট করে জানাব বলে মই আশা রাখিলো। ঠিক আছে বারো, ভিডিওটো চাই কেনকা পালে হয়তো কথাও কমেন্ট করে জানাব বলে আশা রাখিলো। মোরে কোনোবা এটা অন্য ভিডিওত অতি সোনকালে আপনার পুনর লগ পাই আছো।